সিদিনাখন আছিল শুক্ৰবাৰ 13 তাৰিখ ৰাতিপুৱা উঠি লগৰকেইটাৰ লগত পবিতৰালৈ যাবলৈ সাজু হ'লোঁ নমস্কাৰ দৰ্শকসকল মোৰ নাম কেদেৱ স্বাগতম জনাইছোঁ মোৰ নতুন ব্লগলৈ রাস্তা উমা কি যে রাস্তা ওখাল ব্যাংকা করে দিছি ভাই Terasa gelombang 32 lesan punya no lebih habis kali ini amar luhur kita hai luhur kita এইখন জুনবিলৰ মেইন গেটখন কিবা সাহিত্য পৰিষদৰ দ্বাৰা নিৰ্মিত ঐতিহাসিক ইয়াৰ হৈছে বিনিময় পথাৰ কাৰণে এইটো মানে বিখ্যাত এই মেলাখন পাহাৰ আৰু ভৈয়ামৰ মানুহৰ বিনিময় পথাৰ কাৰণে এইখন মেলা তাৰপিছত আমি পাঁচজনে হাঁহি ফূৰ্তি কৰি পবিতৰালৈ আগবাঢ়িলোঁ তাৰপিছত আমি উপস্থিত হ'লোঁ পবিতৰাত গৈ আমি পোনপ্ৰথমে সাধুগুলমা সেতুখন চাবলৈ গ'লোঁ তাৰপিছত আমি জীপত উঠি পবিতৰা অভয়াৰণ্যৰ ভিতৰলৈ গ'লোঁ
নাই মাটি তাৰপিছতে পবিতৰা অভয়াৰণ্যৰ কাষতে লাগি থকা বিৰিণা হোটেলত 2খন মান ৰুটি খাই আমি ঘৰলৈ বাট ল'লোঁ।